দোস্তো ৱেলকাম বেক মাই নিউ ব্লগ। আজি আমাৰ ঘৰটো দেখাম বুলি ভাবিছোঁ আপোনালোকক। সেইকাৰণে প্ৰথমতে পোনপ্ৰথমে আপোনালোকক বেকগ্ৰাউণ্ডটো দেখাম, তাৰে পিছত বাকী বস্তুবিলাক দেখাম। এতিয়া ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি ৰাস্তাৰ মুখে যাই আছোঁ, মানে আমাৰ ঘৰটোৰ আমাৰ ঘৰ ফালে আহিব লাগিলতো আপোনালোকক জানিব লাগিব না, কওঁ দিব লাগে মানে সৌ সহদি, মানে সহদি শুৱালকুছি গেট নাপাওঁতে মানে এটা ঠাই আছে মাধৱপুৰ চক বুলি কয়, মাধৱপুৰ চকৰ লেফ্টে আহিব লাগিব আপোনালোকে। এনেকৈ মানে আহি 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 আমাৰ ঘৰটো সোমাব লাগিব। এইটো আমাৰ ঘৰ আৰু এইখন দৰ্জা আমাৰ, আৰু মায়ৰ আমাৰ এই বাগিচা। এইখন আমাৰ বাগিচা ইমান চখ নাই, হ'লে বাদ্যযন্ত্ৰ মানে বাজানার বেশি শখ আছে মোর। এই আমার ঘর, আর এই আমার কলিং বেল। কলিং বেলের লাইটটুয়ে নয় গেছি দেখুন, ই রাম লাইটটু নয়। তার ভিতর তিরিং টং উঠছি। এটা বলক আমি ভিতরে যাও, আমি কাষে কাষে যাই আছো। আর এডাল মানি প্ল্যান্ট হয়, মানি প্ল্যান্ট আপনার জানে। আর এই ভূমিকম্পৰ কাৰণে এইটো মানে ফাটা নাই, পুখুৰীত মানে মাটি পেলাই আছে, সেইকাৰণে ট্ৰেক্টৰে মানে মাটি পূৰা দাবাই দিছে আৰু। আৰু এইখন ঠেলা হয়। আৰু এটা খেতিৰ বস্তু এটা দেখাওঁ, এই আমাৰ ওলকবি হয়। এইটো আমাৰ ওলকবি দোস্ত, দেউতাই খেতি কৰিছে। আৰু এইটো কলহ, এইখন ঠেলা আমাৰ ঠেলাই মাজে সময়ে মানে বেলেগক ভাড়াত যাওঁ। আৰু এইখন আছে আৰু সেইখন আছে। এতিয়া আৰু এতে এইটো গলি ঘৰ হয়। এতে গৰু নাই, পথাৰত আছে, কি হয় মানে ভাঙা হৈছে। আৰু এই পুখুৰী, পুখুৰীটো মানে মাটি পেলাই আছে। এতিয়া এই মাটি চাটি মাত্ৰ সৰি কিনি সৰি আছিলোঁ, এয়া ভৰিত মানে কাটা গেল, এইখিনি পূৰা কাটা গৈছে আৰু মলম চলম দিছোঁ। আৰু এইটো অমিতা, অমিতাৰ গছ কল গছ আছে। আৰু এইও এটা গলি ঘৰে হয়, এটা গলি ঘৰে হয়। গৰু চৰু থাকে, চাৰিটা গৰু আছে আমাৰ, বেছি নাই আৰু। আৰু এইটো বাথৰুম পায়খানা ইয়াতে আছে। আৰু এয়া দমকল হ'ল, দমকল এতিয়া দমকলেদি এনেকৈ আমি হেঁচি দিলে ফেলি গাখীৰ ওলব। এয়া গাখীৰ, গাখীৰ নহয় পানী। আৰু এইটো মানে এতিয়া আম গছ আছিল, এতিয়া কাটি দিয়া হৈছে। পাকিস্তান আৰু ভাৰতৰ মাজত যুদ্ধ চলিছে, সেইকাৰণে বেৰা দিয়া হৈছে। এতিয়া বলক ভিতৰলৈ যাওঁ, বলক বলক বলক। এই ঘৰত সোমাইছোঁ, এই ঘৰত সোমালে মানে আপোনালোক দেখাবই লাজ লাগিছে, বৰ বেয়া হৈ আছে, বেয়া নাপাব আপোনালোকে। এই চাইকেল ওলাই নাই তাক লাগি, বলক সেইটো ৰুমত যাওঁ। এয়া এইটো মিচিং হয়, মায়ে কাপোৰ চিলাই। আৰু এইখন সাত হয়, ইয়াতে মায়ে ঘুমাই। আৰু এইবিলাক চাইকেলৰ বস্তু, মানে আমাৰ দোকানত চাইকেলৰ দোকান আছে এখন, সেইকাৰণে মানে এটা আনি থয় লগা সময়ত মানে ইয়াৰ পৰা ওলাই লৈ যায়। আৰু এইটো আমাৰ আলমাৰি হয়, ইয়াতে টিভি থোৱা হৈছোঁ, বাকী ইয়াতে খেলা বস্তু কাপ প্লেট সব আছে আৰু। এতিয়া বলক এতিয়া ডাঙৰ ৰুমটোত সোমাওঁ। এতিয়া এইখন মোৰ পঢ়া টেবুল হয়, মই মানে ইয়াতে পঢ়োঁ। আৰু এয়া মোৰ ধূপ দিয়া ঠাই হয়, এটা সৰস্বতী মাই আছে, এটা সেৱা কৰি ল'লোঁ কৃষ্ণ। আৰু এইখন মোৰ মানে সৰুকালত, সৰুকালত এইখনত পঢ়িছিলোঁ, ইয়াৰ পৰা প্ৰমোশ্যন হৈ কিনে মোৰ সেইখনত গৈছোঁ। আৰু আৰু এটা বৰ ডাঙৰ বস্তু দেখাওঁ আপোনালোকক, চাব নেকি, এইটোতো লাইট জ্বলেই আপোনালোকে, এইটো লাইট জ্বলেইয়ে। ৰাতি কি কৰোঁ মানে এইটো নজ্বলি কি কৰোঁ, এইটো জ্বলাই থৈ দিওঁ, এই চাওঁ
कैसा लगा दोस्त लोग? এতিয়া বলক আৰু এটা বস্তু দেখা, আৰু আমাৰ এইটো আমাৰ পাকঘৰ হয়, পাকঘৰ এইটো মায়ে মানে বন্তি দে, এতে মায়ে বন্তি দে, এতে আৰু ইয়াতে বাকী বস্তুবিলাক থোৱা হৈছে, ইয়াতে চব্জি তব্জি চব আছে আৰু, এই পিঁয়াজ আছে আৰু এইখন আমাৰ বাৰণ্ডা হয় এইখন, আৰু ড্ৰয়িং ৰুমটো আপোনালোকক দেখাওঁ ৰ'ব, তালা মাৰা আছে, ভিতৰতে তালাই মাৰা, বলক বলক আমি অহদি যাম, অহদি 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 হে ৰস্তু ৰস্তু ৰখ ৰ'ব ৰ'ব, দোস্ত এই ডিজাইনটো ভাল লাগিছে না, আপোনালোকক কমেণ্টত জনাবচোন, মানে এইটো আমাৰ দেউতাৰ পচন্দ হয়, দে আমি এনেকৈ এই এখন বাৰণ্ডা হয় আৰু এইটো খুলিলোঁ, এই ৰহা আমাৰ ড্ৰয়িং ৰুম, আৰু ইয়ে দেখিয়ে টপ, আৰু এইটো আমাৰ আইতা হয়, আৰু এইটো বগলী বগলী, ই বগলী দেখিছে না, বগলী সেই মাছ খাবলৈ নহয় দেচোন, এনে আৰু সজাৰ কাৰণে থৈছোঁ, আৰু মানে এই হ'ল গিল, মানে ইয়াতে গিল নাই দেখোন, সেইকাৰণে মানে দেউতাই আনি কিনে থৈছে, লাহে লাহে মানে কামখিনি কৰিব, গিল চিন আনি থৈছে, আৰু আপোনালোকে আহিলেতো ইয়াতে বহিব লাগিব চোফাত আহিব, বলক ছান মারি যাও, ইসাও অদ্ভুত ডিজাইন, প্লেসটা কেনেকুয়া লাগিছে, আৰু মানে ইয়াতে বেড়া দিয়া হৈছিল, এইগুলা বেড়া আছে মানে ট্রেক্টর মানে মাটি পেলাই আছে, সেই কারণে মানে ইয়াতে মানে বেড়াখান গুছা হৈছে, ভিডিওটো সামৰিবলৈ হ'ল, এতিয়া ভিডিঅ'টো ভাল লাগিল যেতিয়া লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব, আৰু প্ৰথমবাৰ মোৰ ভিডিঅ'টোলৈ আহিছে যেতিয়া বেল আইকনটো ক্লিক কৰি দিব, আকৌ লগ পাম নেক্সট ভিডিঅ'ত।